এভরিওয়ান, গুড মর্নিং টু অল। কেনে আছে সকলো? আশা কৰিছোঁ সকলো ভালে আছে আৰু কুশলে আছে। মই আজি ভিডিঅ'টো ৰাতিপুৱাই আৰম্ভ কৰিছোঁ। প্ৰথমতে একেবাৰে গৰম পানী পতাৰ পৰা, মানে আজি মই ভাবিছোঁ মোৰ গোটেই দিনটোৰ কাৰ্যসূচী আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আজি হৈছে হাজবেণ্ড অফিচ যোৱাৰ দিন। তেওঁ সপ্তাহত দুদিন বা কেতিয়াবা তিনিদিন অফিচ যায়, আৰু আজি হৈছে সেই দিনটো। আজি দিনটো মানে ৰাতিপুৱা সময়খিনি মোৰ বহুত ব্যস্তৰে পাৰ হয়। এতিয়া সময় 6টা বাজিছে আৰু মই শুই উঠি আহিলোঁ। মুখ হাত ধোৱাৰ পাছত গৰম পানী কৰিছোঁ খাবৰ কাৰণে, আৰু তাৰপাছত তেওঁৰ লাঞ্চৰ ৰেডি কৰিম। আনদিনা মই বহি লৈ পানীখিনি শান্তিৰে খাওঁ, কিন্তু আজি অফিচ ডে' কাৰণে মোৰ সেই সুবিধাকণ নহ'ব। মই আজি কামৰ মাজতে তেনেকৈ খাম বুলি ভাবিছোঁ পানীখিনি। আৰু আজি মই চব্জিত দিব লৈছোঁ তেওঁক আজি তিতা কেৰেলা। আমি বহুত দিনৰ পাছত তিতা কেৰেলা খাইছোঁ। মানে সেইদিনাখন ইণ্ডিয়ান ষ্ট'ৰত তেওঁ তিতা কেৰেলা পাই লৈ আহিলে, আৰু সেইটো কাৰণে আমাৰ বহুত ভাল লাগিলে। আজি তেওঁক দিব লৈছোঁ মই তিতা কেৰেলা চব্জি, দাইল আৰু ভাত। আৰু কিনো দিম আপোনালোকে চাই থাকক। আৰু কামৰ মাজতে মই কালি ধুই ৰখা বাচনখিনি সামৰিবলৈ আৰম্ভ কৰিলোঁ। এনেকৈ মানে দুটা কাম একেলগতে কৰি থাকিলে মানে কামবোৰ সোনকালে সম্পূৰ্ণ হয়। আৰু আজি মোৰ হাজবেণ্ডৰ টিফিন হৈ গ'ল ৰেডি। দাইল দিছোঁ মই, আলু আৰু তিতা কেৰেলাৰ ভাজি, ভাত আৰু এইফালে ছালাড আছে আৰু নেমু আছে। যিমান যি হ'লেও অফিচত বাৰু লাঞ্চটো পায়, কিন্তু আমি অসমীয়া মানুহ যেতিয়া ভাত এসাঁজ নাখালে ভাল নালাগে, নহয় জানো? ৰাতিপুৱাৰ চাহটো মই তেওঁ অফিচ যোৱাৰ সময়ত লগতে খাওঁ। তেওঁ খাব গ্ৰীণ টি, মই খাম কফি, আৰু এয়া হৈছে ব্ৰেড আৰু জেম। আৰু এয়া তেওঁ গ'ল অফিচ। এতিয়া মই আৰু বাকী কামত লাগিব যাওঁ। প্ৰথমতেতো মই এই কালি ধুই ৰখা কাপোৰখিনি গোটেইখিনি সামৰি ল'ম। তাৰপাছত আৰু আজি যিখিনি কাপোৰ ধুম সেইখিনি কাপোৰ আকৌ ইয়াতে মেলিম। মই কাপোৰ কানিখিনি সদায় শুকোৱাৰ পাছত লগে লগে জাপি দিয়াটো আৰু জেগাত ৰাখি থোৱাটো প্ৰিফাৰ কৰোঁ। কাৰণ আমি যদি মানে কাপোৰখিনি লগে লগে নকৰোঁ, তেতিয়া সেই কাপোৰখিনি মানে সদায় আমাৰ এনেকৈ দম হৈ গৈয়ে থাকে। আৰু মই যিখিনি কাপোৰ ইস্ত্ৰি কৰিব লাগে সেইখিনিও একেবাৰে আজিয়ে কৰি মানে ৰেডি কৰি থৈ দিওঁ। আৰু এইফালে পাহিয়ে উঠিলে, তাইৰ মুখ হাত ধোৱাৰ পাছত মই তাইক ব্ৰেকফাষ্ট দিছোঁ। পাহিয়ে গাখীৰ খাব নোৱাৰে কাৰণ তাই অলপ এলাৰ্জিক প্ৰব্লেম আছে গাখীৰৰ লগত, নাজানো কিয়। সৰুৰ পৰাই বহুতবাৰ চেষ্টা কৰিছোঁ আৰু বহুতবাৰে তাইৰ মানে প্ৰব্লেম দেখা পাইছোঁ। সেইকাৰণে তাইক গাখীৰটো নিদিওঁ মই, আৰু সেই তাই ৰাতিপুৱা জুচ খাইছে আৰু ব্ৰেড, আৰু ব্ৰেডৰ লগত স্প্ৰেড। এইবাৰ আহিলোঁ বিছনা পত্ৰ চাফা কৰিবৰ কাৰণে। শুই থাৰ পাছত মই সদায় মানে ৰুমটোৰ যিবোৰ খিৰিকী থাকে, দৰ্জা থাকে, সেইবোৰ খুলি দিওঁ, তেতিয়া যাতে বাহিৰৰ পৰা অলপ বতাহ চতাহ সোমাই অলপ ফ্ৰেছ ফিল হয় সেইটো কাৰণে। আৰু তাৰপাছতে মই গোটেই বিছনাখন জাপি ল'ম। আৰু আজি ভাবিছোঁ বিছনা চাদৰকেইখন চেঞ্জ কৰি দিম। আজি মানে একেবাৰে ধুলাই দিন কৰিম আৰু মই। আৰু মোৰ বিছনা ছেট কৰি হৈ গ'ল, পাহি টাৰ্টলটো ওপৰত থৈ দিলোঁ। এতিয়া যাওঁ ড্ৰয়িং ৰুমৰ যিখন আছে আমাৰ চোফা কাম বেড, তাৰ বেডশ্বীটখন চেঞ্জ কৰিবলৈ। মোৰ ওচৰত এখন ফিটেড শ্বীট আছে, মানে এখনৰ যিকেইটা কৰ্ণাৰছ তাত মানে ইলাষ্টিক লগা থাকে। সেইকাৰণে এখন মানে বিছনা ছেটৰ বিছনাৰ পৰা মানে বহিলে বা শুলে নিজৰ জেগাৰ পৰা ই আঁতৰি নাযায়, সেইটো কাৰণে ভাল হয়। আৰু ইয়াত মানে এনেকুৱাই চলে, আমাৰ ইণ্ডিয়াতহে যিবোৰ একেবাৰে প্লেইন মানে এখন কাপোৰ বিছনা চাদৰ তেনেকুৱা চলে। ইয়াত তেনেকুৱা বিছনা চাদৰ বিচাৰিলেও পাবলৈ নাই, আৰু ইয়াত সকলোবোৰ এনেকুৱাই হয় ফিটেড শ্বীট। আৰু আজি পাহিও মোক হেল্প কৰি দিলে শ্বীটখন চফাত মানে এডজাষ্ট কৰিবৰ কাৰণে। এইবাৰ আহিলোঁ মই লণ্ড্ৰী ৰুমত, বিছনা চাদৰকেইখন লগালগ ধুই দিওঁ, কাৰণ থৈতো কোনো লাভ নাই। আৰু সেইটো কাৰণতে কাপোৰখিনি এইখিনি ধুওঁতে মোৰ এঘণ্টা সময় লাগিব, আৰু বাকী ইফালে মোৰ বাকী চাফাই কামবোৰ হৈ যাব ঘৰত। এইবাৰ মই ঘৰ চাফাই কৰা কাম আৰম্ভ কৰি দিলোঁ। যিহেতু মানুহজন নাই ঘৰত, তেন্তে মোৰ মানে ঘৰ চাফা কৰিবলৈ বহুত সুবিধা হয়। তেওঁ থাকিলে মানে অফিচৰ কাম চলি থাকে, তেতিয়া মানে অলপ প্ৰব্লেম হৈ যায় মোৰ। সেইকাৰণে আজি একেবাৰে সকলো বস্তু মানে ভালকৈ একেবাৰে আঁতৰাই আঁতৰাই মই চুপকণ চাফা কৰি একদম ধুনীয়াকৈ চাফা কৰিম। আৰু
ইয়াত মোৰ একেই নয়দাৰ নিচিনা বহুতেই বেছি ধূলি হয় যিহেতু আমি একেবাৰে মেইন ৰোডৰ কিনাৰতে আছোঁ। আমাৰ ঘৰটো মেইন ৰোডৰ কিনাৰত আৰু গৰম দিন কাৰণে দৰ্জা খিৰিকীবোৰ খুলি ৰখা হয়, সেইটো কাৰণে বহুত বেছি ধূলি হয়। আৰু মোৰ যে মানে ইমানেই হেয়াৰ ফল হৈছে, আপোনালোকে যদি কিবা চলিউশ্যন আছে মোক জনাবচোন। মোৰ মানে ইমানেই প্ৰব্লেম হৈছে হেয়াৰ ফলৰ কাৰণে, বহুত বেছি অভাৰ মানে হেয়াৰ ফল হৈ গৈছে। মোৰ ভয় লাগিছে যে কেতিয়াবা মই চাগে টাকলি হৈ যাম নেকি। আগতে মই ঘৰ অল্টাৰনেট ডে মচিছিলোঁ, কাৰণ আমাৰ ওচৰত যিডাল মপ আছিলে সেইডাল বৰ সুবিধাজনক নাছিলে। কিন্তু যেতিয়াৰ পৰা মানে এই স্প্ৰে মপডাল অনা হ'ল, ঘৰ মচিবলৈ একদম মই এনজয় কৰা হ'লোঁ। বহুত বেছি কম সময়তে ধুনীয়াকৈ সকলোখিনি চাফা হৈ যায় আৰু বহুত কম পানী ব্যৱহাৰ হয়। সেইটো কাৰণতে মানে একো ভয়ো নালাগে যে উডেন ফ্ল'ৰ বোলে মই ঢেৰ পানী দি মচিছোঁ কিবা প্ৰব্লেম হ'ব, তেনেকুৱা কোনো ধৰণৰ ভয় নালাগে। ঘৰ চাফা কৰাৰ পাছত মই টেবুলখনো চাফা কৰি দিলোঁ আৰু প্লাণ্টকেইটা আছিলে সেইকেইটাতো মই অলপ অলপ পানী দি দিছোঁ, যিহেতু আজিকালি বহুত বেছি গৰম, সেইটো কাৰণে বহুত বেছি পানীৰ প্ৰয়োজন হয় তাহাঁতক। আৰু এইফালে পাহিয়ে তাইৰ পঢ়া আৰম্ভ কৰিছে, যিহেতু বহুত দিন হ'ল স্কুল যোৱা নাই, সেইকাৰণে মই তাইক ঘৰতে কিছুমান কাম কৰি থাকিবলৈ দিওঁ। ইহঁতি সৰুতে মানে যিমান সোনকালে শিকে বস্তুবোৰ সিমান সোনকালে পাহৰিও যায়। ঘৰ চাফাই কৰাৰ হৈ গ'ল, এইবাৰ আহিছোঁ মই কিটচেন চাফাই কৰিবৰ কাৰণে। যিখিনি মৰ্ণিঙৰ ব্ৰেকফাষ্টৰ বাচন আছিলে আৰু হাজবেণ্ডৰ লাঞ্চ বনোৱা বাচন আছিলে, সেই সকলোখিনি মই ধুই ল'ম। আৰু এনেকৈ খালী হৈ থাকিলে মানে ভাল লাগি থাকে মনবোৰ, বৰ বেছি মানে চিংকটো ভৰি থাকিলে কাম কৰিবলৈও মন নাযায়, একো কৰিবলৈও মানে দেখিলেই মাথাটো খং উঠি যায়, নহয়নে? বাচন ধোৱা হৈ যোৱাৰ পাছত এখন তিতা কাপোৰেৰে মই চিংকটো চাৰিওফালে যিবোৰ পানী পৰিছিলে মই বাচন ধোওঁতে সেই সকলোখিনি মচি ল'ম আৰু গোটেই কাউণ্টাৰ টপটো সেইটোও ধুনীয়াকৈ এবাৰ মচি ল'ম। আমাৰ এইফালে বিছনা চাদৰকেইখনো ধোৱা হৈ গ'ল আৰু মই সেইকেইখন আনিলোঁ, আৰু উপায় নাই, আমি ভিতৰতে কাপোৰ মেলিব লাগিব এতিয়া। আজি এটা মই নতুন কাম কৰিব লৈছোঁ, আজিলৈকে মই কেতিয়াও কৰা নাই এইটো কাম। আজি ফাৰ্ষ্ট টাইম মই মোৰ ছোৱালীজনীৰ কাৰণে কৰিব লগা হৈছে, সেইটো হৈছে ফ্ৰুট ডেক'ৰেশ্যন। মানে তাই যিটো ফ্ৰুট কাৰ্ভিং এনেকুৱা কিবা এটা চেণ্টেন্স পঢ়িলে আৰু গুগলত চেক কৰিলে যে ফ্ৰুটছত মানে কাটি কাটি কিমান ধুনীয়াকৈ ডিজাইন কৰে, সেইটো কাৰণে তাই মোৰ পাছত লাগি আছে বোলে মই তাইক আজি কিবা এটা ফ্ৰুট চালাডত মানে কিবা এটা ডিজাইন বনাই দিব লাগে। মইতো আজিলৈকে বনাই পোৱা নাছিলোঁ, কিন্তু ভাবিলোঁ যে ট্ৰাই কৰি চাওঁ কিবা এটা, নাজানো কি হয়গৈ। প্ৰথমতে মই আপেলখিনি একেবাৰে যিমান পাতলকৈ পাৰোঁ তেনেকৈ কাটিবলৈ ট্ৰাই কৰিছিলোঁ আৰু অলপ কিবাকিবি ডিজাইন কৰিব চেষ্টা কৰি গৈ আছোঁ, নাজানো শেষত গৈ কি ডিজাইন হ'বগৈ, চাই থাককচোন বাৰু আপোনালোকেও। আৰু ফাইনেলি কিবা এটা ডিজাইন মই বনালোঁ, এপল স্লাইচ, গ্ৰেপছ, ষ্ট্ৰবেৰী কিবাকিবি লগাই এটা ফেচ এজনী ছোৱালী বনাবলৈ চেষ্টা কৰিছোঁ, এজনী পাহি বনাইছোঁ মই, তাই কি কয় চাওঁ। কেনেকুৱা লাগিছে? বহুত ধুনীয়া লাগিছে, তো কোন ফেচ? এটো তুমি? ৱাও, হাউ ষ্ট্ৰবেৰী নাই? আছে। ওহ, মই না? বিন্দি into eyebrow, okay, hair. I have a surprise too, surprise strawberry, okay. Yeah, it will be that apple ata ase, it the apple, very nice surprise strawberry. আৰু এইটো আছিলে মোৰ, এইটো আছিলে পাহি। এতিয়া আমি এনজয় কৰিম। দেখুৱা,
Wow, it's a butterfly. The butterfly. Eto, abundusa eto talat land. Eto parata rainbow. Wow, black and green rainbow. Very nice. Naha, eto balloon. Butterfly is looking nice. Very nice. পাহি খুশ কৰাৰ পাছত এবাৰ মই ভাবিলো কাপোৰকেইটা ইষ্ট্ৰি কৰি লওঁ যিহেতু থাকিলে আকৌ সেয়া আগতে কোৱাৰ নিচিনা মই থাকি যায় কামবোৰ সেইকাৰণে কাপোৰকেইটা ইষ্ট্ৰি কৰি লওঁ মই এতিয়া দিনৰ 2টা বাজিছে আমাৰ দুজনীৰে চাফা চিকুণ কৰি সকলো কাম সমাপ্ত কৰি হৈ গ'ল আৰু আমি দুজনী বহিছোঁ এতিয়া লাঞ্চ কৰিবৰ কাৰণে আমিতো ভাতে খাম বাৰু লাঞ্চত আজি আৰু এইটো সময়তে আমি দুজনে বহি কিমান যে কি কি কথা পাতোঁ মানে সঁচাকৈ বহুত কথা ওলায় আমাৰ এই ভাত খোৱা সময়তে আজি মানে বাহিৰত বহুত বেছি গৰম পৰিছে এতিয়া 6টা বাজিলে কাৰণে চাহ খাবলৈ মন নাই সেইকাৰণে আজি জুচ খাব লৈছোঁ আৰু লগতে খাব লৈছোঁ এইটো নতুনকৈ কিবা এটা আনিছোঁ নামটো ক্ৰেক কুলিনছ তেনেকুৱা কিবা লিখা আছে আৰু ইয়াত এনেকৈ আছে এনেকুৱাটো ব্ৰিজল ডিজাইনাৰ খাবলৈ ভাল আছে টেষ্টটো অকণমান অলপ বেকাৰী বিস্কুটৰ নিচিনা টেষ্ট এটা আছে ভাল লাগিছে নেক্সট টাইম আনিব লাগিব আৰু আমাৰ চাওক এল'ভেৰাজোপা আমি আনি ভিতৰত ৰাখি দিলোঁ এতিয়া ই আকৌ ধুনীয়া একেবাৰে সেউজীয়া হৈ গ'ল আগৰ নিচিনাকৈ এটা হেল্ডি প্লাণ্ট আৰু বাহিৰত ৰখাৰ কাৰণে যে সঁচাকৈ কি অৱস্থা হৈ গৈছিলে মোৰ যে বিৰাট ভয় লাগিছিলে অকল মোৰে নহয় মানে আমাৰ গোটেই মানুহকেইটাৰে ভয় লাগিছিলে কাৰণ যেনেকুৱা কালাৰ হৈ গৈছিলে একেবাৰে হালধীয়া এইবোৰ গোটেই হালধীয়া হৈ গৈছিলে কিছুমান ডাঠ হালধীয়া কালাৰ কিছুমান পাতল হালধীয়া কালাৰ সেইটো কাৰণে বহুত ভয় লাগিছিলে কাৰণ মৰি থাকিব নেকি বুলি গছজোপা কিন্তু মানে থেংক গড যে গছজোপা একো নহ'ল আৰু ভিতৰত ৰখাৰ কাৰণে ই আকৌ ধুনীয়াকৈ একেবাৰে গ্ৰীণ হৈ গ'ল আৰু এতিয়া দেখিয়ে ভাল লাগিছে আমাৰ আচলতে কি জানেনে বেলজিয়ামত মানে এই জুলাই আগষ্টৰ কিমান 10 বছৰ মূৰত বোলে মানে ড্ৰাইয়েষ্ট মান্থ চলিছে ড্ৰাইয়েষ্ট চামাৰ মান্থ চলিছে ইয়াত আৰু নহ'লেতো যোৱা বছৰতো ইয়াত বোলে বানপানী হৈ গৈছিলেগৈ ইমানেই বেছি বৰষুণ আছিলে আৰু এইবাৰতো মানে বৰষুণৰ নামেই নাই যিকোন যিমান অকণমান মানে বৰষুণ হয় সেই অনুপাতত মানে ৰ'দ যিমান দি দিয়ে গোটেইখিনি আকৌ একেই হৈ থাকেগৈ সেইকাৰণে গোটেই গছ গছনি এবাৰ ইয়াত বোলে বহুত বেয়া হৈ গৈছেগৈ এইবোৰ চব গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে হৈছে সঁচাকৈ সকলোফালে সকলোৱে এফেক্টেড হৈছে গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে আজি মই ডিনাৰৰ কাৰণে একেবাৰে সহজ এটা ফুলকবিৰ চব্জি বনাব লৈছোঁ প্ৰথমতে মই প্ৰেছাৰ কুকাৰটো গৰম কৰিলোঁ তেল তাৰপাছত তাত পাঁচফোৰণ দুটামান দিলোঁ যেতিয়া পাঁচফোৰণকেইটা ভালকৈ ফুটি গ'ল তেতিয়া মই তাত কাটি ৰখা পিঁয়াজ দিছোঁ আৰু পিঁয়াজখিনি ভাজি লৈছোঁ পিঁয়াজখিনি ভাজি হৈ যোৱাৰ পিছত ইয়াত মই এতিয়া কাটি ৰখা এটা বিলাহী দিম আৰু মোৰ যিটো জিঞ্জাৰ গাৰ্লিকৰ কিউব থাকে ফ্ৰ'জেন কিউব সেইটো দিম আৰু যিমানখিনি মানে ইয়াত মচলা দিব লগা হয় যেনে নিমখ হালধি আৰু আপোনালোকে ইচ্ছা কৰিলে ইয়াত গৰম মচলা ব্যৱহাৰ কৰিব পাৰে ধনিয়া পাউডাৰ জিৰা পাউডাৰ যিকোনো হ'লেও ব্যৱহাৰ কৰিব পাৰে মই মাত্ৰ অকণমান কিটচেন কিং মচলা ব্যৱহাৰ কৰিম যেতিয়া বিলাহীখিনি গলি সকলোখিনি মচলা ধুনীয়াকৈ সিজি যাব তেতিয়া মই তাত কাটি ৰখা ডাঙৰ ডাঙৰকৈ কাটি ৰখা ফুলকবি আলু আৰু গাজৰখিনি দিম ভালকৈ মিক্স কৰি দিম আৰু প্ৰায় আধা কাপ জোখৰ অলপমান পানী দিম আৰু কুকাৰৰ ঢাকনিখন বন্ধ কৰি 2টা চিটি দিম আপোনালোকে মোক সুধি থাকে যে মই ইয়াত ৰাতি 10টা বাজিলে বুলি কওঁ 9টা বাজিলে বুলি কওঁ আৰু বাহিৰত একেবাৰে ৰ'দ ওলাই থাকে সেইকাৰণে ভাবিলোঁ যে আজি আপোনালোকক দেখুৱাই দিওঁ আৰু এইফালে প্ৰথমতে মোৰ ঘড়ীটো দেখিছেনে বাৰু আপোনালোকে এইটো এতিয়া সময় হৈছে 9টা এইটো সময় দেখিছেনে ঘড়ীত এতিয়া সময় হৈছে আপোনাৰ 9টা 10
আৰু মই বাহিৰত কি অৱস্থা হৈছে আপোনালোক দেখাই আছো এটা সময়টো দেখিলে নে আপোনালোকে 9টা 10 হৈছে এটাটো 15 হ'ব হৈ গ'ল আৰু বলক টেন্ডে মই দেখুৱাম বাহিৰত কেনেকুৱা হৈ আছে আৰু বাহিৰত আপোনালোকে দেখিব ফেল দেখিছে নে পোহৰ হৈ আছে এতিয়া 9টা 10 এটো ৰাতিপুৱা নহয় কিন্তু ৰাতি 9টা 10 বাজিছে এতিয়া আৰু এতিয়াটো প্ৰায় অলপ মানে আধা ঘণ্টা হুনকালে আন্ধাৰ হোৱা হ'ল আগতে মানে যেতিয়া জুন আৰু জুলাই মাহত আছিলে তেতিয়াটো একেবাৰে মানে 10টালৈকে পুৰা ৰ'দ হৈ থাকে পোহৰ হৈ থাকে বাহিৰত আৰু আমি এনেকৈ মানে পুৰা পোহৰতে শুব লাগে আৰু যেতিয়া ঠাণ্ডা দিন আহিব ইয়াৰ উল্টাটো হৈ যায় একচুৱেলি মানে যেতিয়া গৰম দিন হৈ থাকে ইয়াৰ ছামাৰ ছিজনত ইয়াত মানে দিনৰ সময়টো কমচে কম 16-17 ঘণ্টা দীঘল হয় দিন ইয়াত আৰু ৰাতিটো ছুটি হয় গৰম দিনত কিন্তু ঠাণ্ডা দিনত তাৰ উল্টাটো হৈ যায় মানে দিনটো একেবাৰে ছুটি হৈ আহিব আৰু ৰাতিটো বহুত দীঘল হৈ যায় মানে আন্ধাৰ বহুত সোনকালে হ'ব আৰু ৰাতিপুৱা পোহৰো বহুত দেৰিকৈ হয় আৰু এতিয়া ভাবিছোঁ শুওঁ 9টা বাজি গ'ল আৰু আপোনালোককো গুড নাইট আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব অলপ বেছি দীঘল হৈ গ'ল কাৰণ গোটেই দিনটো দেখাওঁতে মানে অকণমান দীঘল হৈ গ'ল তাৰ কাৰণে প্লিজ বেয়া নাপাব আমনি নাপায় যেন আপোনালোকে আৰু মই অন্য এটা দিনত আহিম এটা নতুন ভিডিঅ'লৈ তেতিয়ালৈকে সকলো সুস্থ থাকক আৰু হাঁহি ফূৰ্তিৰে থাকক আৰু এতিয়া লৈছোঁ বিদায় বাই বাই গুড নাইট